মৰ্নিং অসম, মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ আজি দিনটোৰ ৰাশিফল। আজি ইংৰাজী 21 ডিচেম্বৰ 2021 তাৰিখ আৰু অসমীয়া পুহ মাহৰ 5 তাৰিখ মঙলবাৰ, কৃষ্ণপক্ষ দ্বিতীয় তিথি, 1428 ভাস্কৰাব্দ যুগ। আজি দিনটোত সূৰ্যোদয় হ'ব পুৱা 6:18 আৰু সূৰ্যাস্ত হ'ব আবেলি 4:26। ভিডিঅ'টোত আগবঢ়াৰ আগতে ক'ব বিচাৰোঁ, ভিডিঅ'টো চাই ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু প্ৰথমবাৰৰ বাবে যদি ভিডিঅ'টো চাইছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ আৰু বেলটো বজাবলৈ নাপাহৰিব। এতিয়া আমি আগবাৰোঁ ৰাশি অনুযায়ী ৰাশিফললৈ। আজি দিনটোৰ প্ৰথম ৰাশি মেষ। ব্যস্ত দিনযোৰাৰ পিছতো আপোনাৰ স্বাস্থ্য ভালে থাকিব। আৰ্থিক দিশত আপোনাৰ অকল এটা উৎসৰ পৰাই লাভ হ'ব। আপোনাৰ জীৱনসংগীৰ স্বাস্থ্যই আপোনাক চিন্তাত পেলাব পাৰে। আজি আপোনাৰ নতুন প্ৰেম সম্বন্ধ হোৱাৰ সম্ভাৱনা অধিক আছে, কিন্তু ব্যক্তিগত আৰু গোপনীয় সূচনা প্ৰকাশ কৰাৰ পৰা বিৰত থাকিব। দিনৰ আৰম্ভণিৰ পৰা শেষৰলৈকে নিজৰ শক্তিৰ কম অনুভৱ নকৰিব। আজি আপুনি হঠাৎ ক'ৰবালৈ যাব লগা হ'ব পাৰে, যাৰ ফলত ঘৰত সময় অতিবাহিত কৰিব বিচৰা পৰিকল্পনাত যতি পৰিব পাৰে। আজিৰ দিনটোত আন দিনৰ তুলনাত আপোনাৰ জীৱন লগৰীৰ লগত ভালকৈ কটাব পাৰিব। সমাধান: সুখী পাৰিবাৰিক জীৱনৰ বাবে নিজৰ ইষ্ট দেৱতাৰ সোণ অথবা ব্ৰঞ্জৰ মূৰ্তি যিকোনো পবিত্ৰ অথবা ধাৰ্মিক অনুষ্ঠানত উপহাৰ হিচাপে আগবঢ়াব। বৃষ ৰাখি: আজি দিনটোত ভয়ে আপোনাৰ আনন্দ শেষ কৰিব পাৰে। আপুনি বুজিব লাগিব যে এই ভয় আপোনাৰ কল্পনা আৰু চিন্তাৰ পৰা উদ্ভৱ হৈছে বুলি। ভয়ে আপোনাৰ সহজতা সমাপ্ত কৰি দিয়ে। আপোনাৰ কষ্ট আৰু কামৰ প্ৰতি থকা উৎসৰ্গতাক লক্ষ্য কৰিব আৰু ইয়াৰ বাবে আপুনি কিছু বিত্তীয় লাভ পাব পাৰে। কোনোবা মনোগ্ৰাহী ব্যক্তিৰ লগত লগ হোৱাৰ প্ৰবল সম্ভাৱনা আছে। আপোনাৰ প্ৰফেচনেল দক্ষতাক বৃদ্ধি কৰি আপুনি নিজৰ কেৰিয়াৰৰ বাবে নতুন দুৱাৰ খুলিব পাৰে। আপোনাৰ ক্ষেত্ৰত আজি আপোনাৰ অপাৰ সফলতা প্ৰাপ্তৰ সম্ভাৱনা আছে। আজি আপোনাৰ সকলো ক্ষমতাক অধিক ভাল কৰাৰ চেষ্টা কৰিব। খালী থকা সময়ৰ সম্পূৰ্ণ আনন্দ লোৱাৰ বাবে লোকৰ পৰা দূৰ হৈ নিজৰ পচন্দৰ কাম কৰিব। এনেকুৱা কৰাৰ বাবে আপোনাৰ ধনাত্মক পৰিৱৰ্তন হ'ব পাৰে। আজি আপুনি নিজৰ জীৱনসংগীৰ লগত বহুত ধুনীয়া মুহূৰ্ত কিছুমান অতিবাহিত কৰিব পাৰে। সমাধান: কোনো মাটিৰ কলহত জমা কৰা পইচা কোনোবা তীৰ্থযাত্ৰী অথবা শিশুক দান কৰিলে আপোনাৰ স্বাস্থ্যৰ বাবে খুব ভাল হ'ব। মিথুন ৰাখি: আজি আপুনি আকাশত ধোৱা চাং পাতি থাকোঁতে সময় খৰচ নকৰিব। ভাল কামত সময় দিবৰ কাৰণে নিজৰ শক্তি আৰু ঊৰ্জা বচাই ৰাখিব। আজি বিনা কাৰণত পইচা খৰচ কৰাৰ পৰা নিজকে বচাই চলিব, নহ'লে লগা সময়ত আপোনাৰ লগত পইচাৰ নাটনি হ'ব পাৰে। অপ্ৰত্যাশিত ৰোমাঞ্চ আপুনি হঠাতে পাব পাৰে, যদিহে আপুনি বন্ধু বান্ধৱৰ লগত সন্ধিয়া সময়ত ফুৰিব যাব পাৰে। যদি আপুনি বহুত দিনৰ পৰা অফিচত কাম কৰোঁতে অসুবিধা পাই আছে তেন্তে আজি আপুনি অলপ ভাল অনুভৱ কৰিব। আপোনাৰ কথা পতাৰ বা ভাৱ ব্যক্ত কৰাৰ শৈলী বহুত প্ৰশংসনীয় হ'ব। আজিৰ দিনটোৱে আপোনাক আপোনাৰ প্ৰিয়জনৰ ৰোমান্টিক ভাৱনাসমূহ সম্পূৰ্ণৰূপে দেখুৱাব। সমাধান: আৰ্থিক উন্নয়নৰ বাবে মাদক দ্ৰব্য আৰু মাছ মাংসৰ বৰ্জন কৰক আৰু লগতে মহিলাসকলক উপযুক্ত মান সন্মান দিয়ক। কৰ্কট ৰাখি: আজি দিনটোত ৰক্তচাপ থকা ৰোগীবোৰে অনুগ্ৰহ কৰি নিজৰ যত্ন লোৱা আৰম্ভ কৰিব। ধন আপোনাৰ বাবে আৱশ্যকীয়, কিন্তু ধনৰ মোহত নিজৰ মানুহৰ লগত সম্পৰ্ক বেয়া নকৰিব। আপোনাৰ পৰিয়ালৰ সদস্যৰ লগত আপোনাৰ অলপ সমস্যা হ'ব পাৰে, কিন্তু এই কাৰণত আপোনাৰ মানসিক শান্তি ভংগ হ'ব নিদিব। আজি আপুনি অনা উপহাৰে আপোনাৰ প্ৰিয়জনৰ মুখত হাঁহি অনাত অসফল হ'ব পাৰে, কাৰণ সেই উপহাৰে তেখেতক প্ৰভাৱিত কৰাত বিফল হ'ব। আজি আপুনি আপোনাৰ বাটত অহা সকলো সুযোগৰ ভাল ব্যৱহাৰ কৰিব। ব্যস্ত দিন এটা অতিবাহিত কৰাৰ পিছতো আজি আপুনি নিজৰ বাবে সময় উলিয়াবলৈ সক্ষম হ'ব। বাকী সময়ত আপুনি আজি ৰচনাত্মক কাম কিছুমান কৰিব পাৰে। আজি আপোনাৰ ওচৰ চুবুৰীয়াৰ বন্ধু বান্ধৱ আৰু পৰিয়ালৰ আগত আপোনালোকৰ বৈবাহিক জীৱনৰ এক ব্যক্তিগত দিশ বেয়াভাৱে প্ৰকাশ কৰিব পাৰে। সমাধান: জন্মদিন তথা কিছুমান বিশেষ তিথি দুখীয়া মানুহবোৰৰ মাজত খোৱা বস্তু বিতৰণ কৰক আৰু পৰিয়ালত শান্তি আৰু সুখ অটুট ৰাখক। সিংহ ৰাখি: আজি আপুনি নিজৰ কামৰ বাবে বেলেগৰ ওচৰত হেঁচা নিদিব। বেলেগৰ ইচ্ছা আৰু অনিচ্ছাসমূহক ভালকৈ মন কৰিব, ইয়াৰ ফলত আপোনাৰ সুখ অনুভৱ হ'ব। বাকী দিনৰ তুলনাত আজিৰ দিনটো আৰ্থিকভাৱে আপোনাৰ বাবে ভাল বুলি পৰিগণিত হ'ব।
আৰু আপোনাক পৰ্যাপ্ত পৰিমাণৰ ধনৰ প্ৰাপ্তি হ'ব পাৰে। আজি আপুনি যতে যাব মানুহৰ মাজত আপুনি আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিব। আজি অনুভৱ কৰিব যে আপোনাৰ প্ৰিয়জন প্ৰকৃততে আপোনাক বহুত গভীৰভাৱে ভাল পায়। যিবিলাক লোক বিদেশ ব্যৱসায়ৰ লগত জড়িত সিহঁতৰ আজি যথেষ্ট লাভ হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ লগত চাকৰিৰ লগত জড়িত এই ৰাশিৰ জাতকসকল নিজৰ প্ৰতিভাৰ ব্যৱহাৰ কৰ্মক্ষেত্ৰত কৰিব পাৰিব। আপোনাৰ অতীতৰ লগত জড়িত কোনোবা ব্যক্তি আজি আপোনাৰ লগত সম্পৰ্ক স্থাপন কৰাৰ সম্ভাৱনা আছে, যাৰ ফলত আজি দিনটো স্মৰণীয় হৈ যাব। আপোনাৰ জীৱনসংগী অন্য দিনতকৈ আজি আপোনাৰ অধিক যত্ন কৰিব। সমাধান, শিৱৰ সন্মুখত অথবা আহন গছৰ তলত দুটা বা পাঁচটা হালধীয়া নেমু ৰাখিলে ভাল স্বাস্থ্যৰ অধিকাৰী হ'ব পাৰিব। কন্যা ৰাশি, আজি আপোনাৰ সফলতা ওচৰত থকা স্বত্তেও শক্তি বহুত পৰিমাণে কমি যাব। কাৰোবাক কথা দিয়াৰ সময়ত আৰু বিত্তীয় লেনদেনৰ সময়ত সাৱধানে থাকিব। এক সুখী সন্ধিয়াৰ বাবে আপোনাৰ ঘৰত আজি আলহী আহিব পাৰে। বেলেগৰ হস্তক্ষেপে আপোনাৰ গতিৰোধত বাধাৰ সৃষ্টি কৰিব পাৰে। যোগ্য কৰ্মীৰ পদোন্নতি আৰু আৰ্থিক লাভ হ'ব পাৰে। আজিৰ দিনাখন আৰম্ভ কৰা নিৰ্মাণ কাৰ্য সন্তোষজনকভাৱে পূৰণ হ'ব। দৈনন্দিন প্ৰয়োজনসমূহ পূৰণ নোহোৱাৰ বাবে আপোনাৰ বৈবাহিক জীৱনত অশান্তিৰ সৃষ্টি হ'ব পাৰে। খোৱা বোৱা চাফা কৰা অথবা আন কোনো ঘৰুৱা বিষয়বস্তু ইয়াৰ কাৰণ হ'ব পাৰে। সমাধান, বেচনৰ মিঠাই, বেচনৰ তেলীয়া খোৱা বস্তু ইত্যাদি দুখীয়া নিচলাক বিতৰণ কৰাটো স্বাস্থ্যৰ পক্ষে ভাল হ'ব। তুলা ৰাশি, আপুনি আপোনাৰ অৱসৰ সময়ত আনন্দ কৰিব পাৰিব। ভৱিষ্যতলৈ যাতে আপোনাৰ আৰ্থিক অৱস্থা আৰু শক্তি খালী হয় তাৰ বাবে এতিয়াৰ পৰাই ধন জমা কৰা আৰম্ভ কৰা উচিত। আপোনাৰ সন্তানক আপোনাৰ আশা অনুযায়ী প্ৰদৰ্শন কৰাবলৈ উৎসাহিত কৰক। অৱশ্যে একো চমৎকাৰী কিবা ঘটিব বুলি ভাবি নাথাকিব। আপোনাৰ উৎসাহে নিশ্চিতভাৱে আপোনাৰ সন্তানৰ আত্মবিশ্বাস বঢ়াই তুলিব। আকাংক্ষিতভাৱে হোৱা কোনো ৰোমান্টিক সাক্ষাৎকাৰে আপোনাৰ গোটেই দিনটোকে সজীৱ কৰি তুলিব। আপোনাৰ আত্মবিশ্বাস বৃদ্ধি হৈ আছে, ইয়াত আপোনাৰ উন্নতি স্পষ্টভাৱে দেখা যাব। বস্তু আৰু মানুহক সোনকালে চিনিব পৰা আপোনাৰ এই দক্ষতা আপোনাক সদায় অন্যতকৈ আগবঢ়াই ৰাখিব। সমাধান, আৰ্থিক স্থিতি সবল কৰিবৰ বাবে নিজৰ আৰ্ধাংগিনীক মান সন্মান প্ৰদান কৰিব। বৃশ্চিক ৰাশি, আজি আপোনাৰ আত্মবিশ্বাস বাঢ়িব আৰু প্ৰগতি নিশ্চিত হ'ব। আজি দিনটোত ইমান লাভদায়ক নহ'ব, এইবাবে আপুনি নিজৰ পইচাৰ ওপৰত চকু দিয়া উচিত আৰু প্ৰয়োজনতকৈ অধিক খৰচ কৰা উচিত নহ'ব। আজি চাব গ'লে সকলোফালেদি এক লাভদায়ক দিন হ'ব, কিন্তু আপুনি এইখিনি বুজি পোৱা উচিত যে যাক আপুনি চকু মুদি বিশ্বাস কৰে তেখেতে আপোনাৰ বিশ্বাস ভাঙিব পাৰে। প্ৰেম আৰু ৰোমাঞ্চত বহুত ৰোমান্টিক হ'ব, এইবাবে তাৰ লগত সম্পৰ্ক কৰক যাক আপুনি সঁচাকৈ ভাল পায় আৰু এই দিনক ভালকৈ উদযাপন কৰক। কিছুমান মানুহ অফিচত উন্নতি প্ৰাপ্ত হ'ব পাৰে। আপোনাৰ অতীতৰ লগত জড়িত কোনোবা ব্যক্তিয়ে যি আপোনাৰ লগত সম্পৰ্ক স্থাপন কৰাৰ সম্ভাৱনা আছে, যাৰ ফলত আজিৰ দিনটো স্মৰণীয় হৈ যাব। সমাধান, আপোনাৰ ডাঙৰ ককায়ক বিচাৰক সন্মান কৰা শিকক আৰু তেখেতৰ কথা শুনিলে আপোনাৰ আৰ্থিক অৱস্থা ভাললৈ আহিব। ধনুৰাশি, আজি আপোনাৰ জীৱনসংগীৰ লগত পাৰিবাৰিক সমস্যাবোৰৰ সমাধান কৰিব আৰু পৰস্পৰক বুজাৰ চেষ্টা কৰক। লগতে দুয়োজনে একেলগে সময় অতিবাহিত কৰাৰ চেষ্টা কৰিব আৰু নিজকে সফল দাম্পত্য হিচাপে প্ৰতিষ্ঠা কৰিব। আপোনাৰ সন্তানেও ঘৰত সুখী আৰু শান্ত পৰিৱেশ লাভ কৰিব। মা দেউতাৰ সহায়ৰ বাবদ আপুনি আৰ্থিক লোকচানৰ পৰা বাহিৰত ওলাব পাৰিব। আপোনাৰ ঘনিষ্ঠ লোকৰ সন্মুখত এনেকুৱা কথা নক'ব যি কথাই সিহঁতক দুখ দিব পাৰে। আজি আপুনি আপোনাৰ বন্ধুৰ সুগন্ধতাৰ অনুপস্থিতিত অনুভৱ কৰিব। বহুত বিখ্যাত ব্যক্তিৰ লগত উঠা বহা কৰিলে আপোনাৰ লগত যোজনা আৰু চিন্তাসমূহত বহুত অৰিহণা লাভ কৰিব। পৰিয়ালৰ প্ৰয়োজন পূৰ কৰোঁতে কেতিয়াবা নিজৰ বাবে সময় উলিওৱাটো টান হৈ পৰে, কিন্তু আজি আপুনি সকলোৰ পৰা দূৰ হৈ নিজৰ বাবে অলপ সময় উলিয়াব পাৰিব। আপোনাৰ জীৱন লগৰীয়ে মৰমেৰে আপোনাৰ সকলো সমস্যা মুহূৰ্ততে দূৰ কৰি দিব পাৰে। সমাধান, নিজৰ ওজনৰ সমতুল্য পৰিমাণৰ বালি ৰাজহুৱা গোহালিত দান কৰিলে পাৰিবাৰিক জীৱনত লাভ হ'ব। মকৰ ৰাশি, ভাল বস্তুসমূহ গ্ৰহণ কৰিবলৈ আপোনাৰ মগজু আজি সক্ৰিয় থাকিব।
যিকোনো বস্তু কিনার আগতে সেই বস্তুক ব্যবহার করে চাও যি আপনার লগত আগরে পড়া আছে। ঘরত বহুত দিনের পরাই পেলাই থাকা কাম কাজ আজি অল্প সময়লে সম্পূর্ণ করব পাৰিব। যার বিয়া ঠিক হয়েছে তেখেত নিজের প্রিয়জনের পৰা বহুত সুখ লাভ করব। যি নিজের কামক লৈ একাগ্র হব সিহতে পুরস্কার লাভ করার লগতে লাভান্বিত হব। ঘরের পৰা বাহিরত ওলাই আজি আপনি সতেজ বতাহত খোজ কাঢ়িব ভাল পাব। আজি আপনার মন শান্তি থাকিব যিটোর লাভ আপনি গোটেই দিন পাব পাৰে। আজি আপনি আর জীবন সঙ্গীয়ে ভাল সংবাদ লাভ করব পাৰে। সমাধান পরিয়াল সুচারুভাবে চলিব যদিও নিয়মিতভাবে রামচরিত মানস আর সুন্দরকাণ্ড পাঠ করে। কুম্ভ রাশি আজি সৃজনশীল কামে আপনার সন্তুষ্টি প্রদান করব। আপনার জীবনত এক সংগীত আরম্ভ করক। সম্পর্কর মূল্য বুঝক যাতে হৃদয়ত প্রেম অথবা কৃতজ্ঞতার ফুল ফুলিব। আপনি অনুভব করব যে আপনার জীবন অধিক অর্থপূর্ণ হয়েছে। আপনি সুখী আর আনন্দিত থাকিব আর প্রেমর বাটত অহা প্রত্যেক বাধার সম্মুখীন হওয়ার বাবে তৈয়ার থাকিব। এটা গুরুত্বপূর্ণ কাম যেটু আপনি বহুত দিনের পর করে আসছিল আজি স্থগিত হব পারে। এই রাশির জাতক সকল আজি এনে বই থাকা সময়ত আধ্যাত্মিক কিতাপর অধ্যয়ন করা ভাল। এনেকা করলে আপনার বহুত সমস্যা সমাধান হব পারে। আজি আপনার জীবন সঙ্গী আপনার বাবে পর্যাপ্ত সময় উলওয়াত অসম্ভব হব পারে। সমাধান লাভবান তথা সমৃদ্ধিশালী হবলে তিনের টেমা অথবা পাত্রত গঙ্গা জল অথবা পবিত্র জল জমা করে রাখক। মীন রাশি আজি ধন আপনার হতাশার কারণ হব পারে। সন্তানের বাবে অর্থ লাভের পূর্ণ সম্ভাবনা আছে আর লগতে সুখ প্রাপ্তিও আছে। আপনার জীবন সঙ্গীর লগত প্রেম নিজস্বতা আর মরম অনুভব করব। রোমাঞ্চর ফালি চাব গেলে আজি বহুত ভাল দিন নহয় কারণ আজি আপনি সচা প্রেমক বিচারতে বিফল হব পারে। যাক লোক বিদেশ ব্যবসায়ের লগত জড়িত সিহতর আজি যথেষ্ট লাভ হওয়ার সম্ভাবনা আছে। ইয়ার লগতে চাকরির লগত জড়িত এই রাশির জাতক সকল নিজের প্রতিভার ব্যবহার কর্মক্ষেত্র পুরাদমে করব পারিব। এনেকা পরিবর্তন আনক যি আপনার রূপ রঙত এক সৌন্দর্য কড়িয়ায় আনে আর প্রমাণিত সম্ভাবিত প্রেম প্রার্থী সমূহ আপনার প্রতি আকর্ষিত করব পারে। আপনি অথবা আপনার জীবন সঙ্গী আজি বিছনাত দুঃখ পাব পারে সেইভাবে এজনে আনজনের যত্ন লওয়াটো উচিত। সমাধান কলা আর বগা মুকুতার মালা পিন্ধিলে আপনার স্বাস্থ্যের উন্নতি হব। ধন্যবাদ।